ইফালে নলবাৰীৰ নিৰ্বাচনী প্ৰচাৰ সাংসদ গৌৰৱ গগৈৰ বৰপেটা সমষ্টিৰ কংগ্ৰেছ পাৰ্টীৰ দীপ বায়নৰ হৈ নিৰ্বাচনী প্ৰচাৰ সাংসদগৰাকীৰ নলবাৰীৰ বিলপাৰাৰ পৰা শতাধিক বাইকৰ ৰেলীৰে প্ৰচাৰ অভিযান গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব সাংসদগৰাকী বিজেপিৰ বাধাও ফৰাই কংগ্ৰেছ পূৰ্বতকৈ অধিক শক্তিশালী হোৱা বুলিও উল্লেখ কৰে সাংসদগৰাকীয়ে অসমত একাংশ মন্ত্ৰীয়ে আতংকৰ সৃষ্টি কৰাৰ বিপৰীতে আতংকৰ সৃষ্টি কৰাৰ ফলত বিজেপি কৰ্মীও সন্ত্ৰাসিত হোৱা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য গৌৰৱ গগৈ বৰ্তমানৰ বিজেপি চৰকাৰ আজি অসমীয়া সংস্কৃতি পাহৰি যিদৰে কিছু মন্ত্ৰীসকল চবৰ নাম লোৱা নাই কিছু মন্ত্ৰীসকলে যিদৰে আজি অসমত আতংক সৃষ্টি কৰিছে এটা গুণ্ডা বাহিনীৰ দৰে তেওঁলোকে কাম কৰি আছে বাউন্সাৰৰ দৰে তেওঁলোকে কামখিনি কৰি আছে আজি কিছু মন্ত্ৰীসকল যি আজি নেতৃত্বত লৈ আছে তেওঁলোকে মন্ত্ৰী হিচাপে নহয় বাউন্সাৰ আৰু গুণ্ডাৰ দৰে আজি অসমৰ ৰাইজৰ মাজত আতংক সৃষ্টি কৰিছে আৰু এই আতংকৰ পৰা অসমৰ ৰাইজক মুক্তি দিয়া কৰ্তব্যটো দায়িত্বটো এতিয়া কংগ্ৰেছ পাৰ্টীয়ে লৈছে আমি সকলোৱে লৈছোঁ ৰাইজে গম পাইছে যে এইসকলৰ আতংকৰ পৰা মুক্তি পাবলৈ হ'লে হাতৰ চিনপত ভোট দিব লাগিব তাতকৈ আৰু গুৰুত্বপূৰ্ণ কথা যে এই আতংক মাত্ৰ অসমৰ ৰাইজে অনুভৱ কৰা নাই বিজেপিৰ ভিতৰত যে বাস্তৱ বিজেপি কৰ্মীখিনিও তেওঁলোকেও এই আতংক অনুভৱ কৰিছে